গুড মৰ্ণিং সকলোৰে ভাল আশা কৰিছো ৰাতি উৰুকাটো সকলোৰে ভালে ভালে গ'ল এতিয়া গৈ আছো মেজি জ্বলাবলৈ অসমীয়াৰ বাপতি হাহন আমাৰ এই মেজিটো জ্বলাবলৈ গৈ আছো সকলোকে মাঘ বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আশা কৰোঁ সকলোৰে মনবোৰ ভোগেৰে উপচি পৰক আশাৰে উপচি পৰক তাৰে কামনাৰে এতিয়া গৈ আছো মেজি জ্বলাবলৈ আশা কৰিম সকল সকলোৱে ভিডিঅ'টো সকলোৱে চাই থাকিব মই খবৰ কৰিম নেচোন পালে পাম ওচৰৰে মানুহ ওচৰৰে মানুহ I'm going to go to the hospital.